অইল ইণ্ডিয়া লিমিটেডৰ এই কাম কাজবোৰ যিবোৰ পৰিৱেশ বিৰোধী কাম কাজ বহুদিনৰ পৰা চলি আছে, ডিব্ৰু চৈখোৱাৰ মাজত তেওঁলোকৰ খননৰ এনভাইৰমেণ্টেল ক্লিয়াৰেন্স ইতিমধ্যে পাইছে 7টা ঠাইত, আৰু তেওঁলোকে খান্দিবৰ কাৰণে উঠি পৰি লাগিছে। তেনেকুৱা এটা সময়তে বাগজান কাণ্ড সংঘটিত হৈছে। তাৰ আগতো মাগুৰি মতাপুং বিলৰ ওপৰত তেওঁলোকে পাইপলাইন কঢ়িয়াই তেওঁলোকে লৈ গৈছিল, সেই কথাটোৰো মানুহে বিৰোধিতা কৰিছিল, তেতিয়া নুশুনিলে। এতিয়া তেওঁলোকে আকৌ আমাৰ ঐতিহাসিক যিবোৰ কীৰ্তিচিহ্ন আছে সেইবোৰ ধ্বংস কৰি, এই নুমলীগড়টো ধ্বংস কৰি ইয়াৰ মাজেৰে পাইপলাইন লৈ যাব খুজিছে। কোনো ধৰণৰ চৰকাৰী অনুমোদন নোলোৱাকৈ এই কাম কৰিব খুজিছে। গতিকে এই অইল ইণ্ডিয়া লিমিটেডে তেওঁলোকে কৰা এনেকুৱা ধৰণৰ যিবোৰ কাম আছে ইয়াৰ আমি তীব্ৰ বিৰোধিতা কৰিছোঁ আৰু অতি সোনকালে কাম বন্ধ ৰাখিব লাগে।